ভারতবর্ষর ন্যাশনাল কাউন্সিল অফ এডুকেশনাল রিসার্চ অ্যান্ড ট্রেনিং NCERTA দীর্ঘ সময় ধরে বিদ্যালয়ের ছাত্রছাত্রীর কারণে ন্যাশনাল সায়েন্স ম্যাথমেটিক্স অ্যান্ড এনভায়রনমেন্টর এক্সিবিশন পাতি আহিছিল আৰু অসমে আজিৰ পৰা 35 বছৰ আগত এনে এখন ৰাষ্ট্ৰীয় এক্সিবিশন অসমত অনুষ্ঠিত কৰিছিল 35 বছৰৰ পাছত 49 সংখ্যক প্ৰদৰ্শনীখিনি গুৱাহাটীত পাতিবলৈ আমি আগবাঢ়িছোঁ পূৰ্বৰ যি নাম আছিল জৱাহৰলাল নেহৰু নেশ্যনেল ছায়েন্স মেথমেটিক্স এণ্ড এনভাইৰনমেণ্ট এক্সিবিশ্যন ইয়াৰ নতুন নামকৰণ কৰা হৈছে ৰাষ্ট্ৰীয় বাল বৈজ্ঞানিক প্ৰদৰ্শনী আৰু এতিয়া এই বছৰ এই 49 সংখ্যক প্ৰদৰ্শনীখন ৰাষ্ট্ৰীয় বাল বৈজ্ঞানিক প্ৰদৰ্শনী হিচাপে আমি অনুষ্ঠিত কৰিম এবাৰ হষ্ট আমাৰ অসম আৰু NCERTAৰ তেওঁলোকৰ উচ্চপদস্থ বিষয়াসকলো আহি উপস্থিত হৈছে অহা 22 তাৰিখৰ পৰা 26 তাৰিখলৈ গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত এই প্ৰদৰ্শনী অনুষ্ঠিত হ'ব সৰ্বমুঠ আমাৰ এই ৰাষ্ট্ৰীয় বাল বৈজ্ঞানিক প্ৰদৰ্শনীখনি 22 তাৰিখৰ পৰা 26 তাৰিখলৈ 22 তাৰিখে পুৱাৰ ভাগত অসমৰ মাননীয় ৰাজ্যপাল প্ৰফেচাৰ জগদীশ মুখী ডাঙৰীয়াই এই প্ৰদৰ্শনীখন মুকলি কৰিব ইতিমধ্যে 22খন ৰাজ্যই প্ৰদৰ্শনীত অংশগ্ৰহণ কৰাৰ কাৰণে তেওঁলোক কনফাৰ্মেশ্যন দিছে আৰু তাৰ বহুসংখ্যক ৰাজ্য ইতিমধ্যে গুৱাহাটীত আহি উপস্থিত হৈছে আৰু যিকেইটা থেমৰ ওপৰত এবাৰ এই প্ৰদৰ্শনী অনুষ্ঠিত হ'ব সেই থেমকেইটা হৈছে যে ইক' ফ্ৰেণ্ডলি মেটেৰিয়েল ব্যৱহাৰ কৰা হেল্থ এণ্ড ক্লিনলিনেছ ছফ্টৱেৰ এণ্ড এপছ ট্ৰান্সপৰ্ট এনভাইৰনমেণ্টেল এণ্ড ক্লাইমেট চেঞ্জ মেথমেটিকেল মডেলিং আমি ইতিমধ্যে এই প্ৰদৰ্শনীখনত যিখিনি বিদ্যালয় সকলোবিলাক চৰকাৰী বিদ্যালয় লগতে নবোদয় বিদ্যালয়সমূহ আৰু আমাৰ চেণ্ট্ৰেল যি কেন্দ্ৰীয় বিদ্যালয় আছে কেন্দ্ৰীয় বিদ্যালয়েও ইয়াত অংশগ্ৰহণ কৰিব ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ পৰা আমি অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণেও অহা যোৱা বা তেওঁলোকে ইয়াৰ দৰ্শন লাভ কৰাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ প্ৰদৰ্শনীৰ উপৰিও বিভিন্ন পপুলাৰ টক ডেমনষ্ট্ৰেশ্যন তাৰো ব্যৱস্থা ৰখা হৈছে আৰু অসমতো বিজ্ঞানক জনপ্ৰিয় কৰাৰ কাৰণে আমাৰ ভাৰত চৰকাৰৰ নীতি আয়োগৰ যি অটল টিংকাৰিং লেব আৰু আমাৰ সমগ্ৰ শিক্ষাৰ অধীনত টিংকাৰিং লেব ইয়াত আমি স্কুলৰ সংখ্যা ক্ৰমান্বয়ে বঢ়াই যাবলৈ সক্ষম হৈছোঁ আৰু টিংকাৰিং লেবসমূহৰ জৰিয়তে বিজ্ঞানৰ সৰু সুৰা বিভিন্ন পৰীক্ষা নিৰীক্ষা এক গেমিফিকেশ্যনৰ যোগেদি বা খেলৰ যোগেদি আমাৰ ছাত্ৰ ছাত্ৰীসকলে তাৰ আভাস লাভ কৰিবলৈ সক্ষম হৈছে আৰু মই আশা কৰোঁ যে এইবাৰ যি আমাৰ অসমত দীৰ্ঘ বিৰতিৰ পাছত 49 সংখ্যক ৰাষ্ট্ৰীয় বাল বৈজ্ঞানিক প্ৰদৰ্শনী অনুষ্ঠিত কৰা হৈছে ইয়াৰ দ্বাৰা আমাৰ শিক্ষা ব্যৱস্থাটোৰ লগতে আমাৰ ছাত্ৰ ছাত্ৰীসকল ইয়াৰ দ্বাৰা লাভান্বিত হ'ব তেওঁলোক অনুপ্ৰাণিত হ'ব গতিকে মই সকলো ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰী আৰু অভিভাৱকসকলকো এই প্ৰদৰ্শনী আহি প্ৰদৰ্শনীত অংশগ্ৰহণ কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ।